শিৱদৌল, জয়দৌল, শিৱসাগৰ পুখুৰী, ৰংঘৰ জেছে আহোমকাল কে ঐতিহাসিক কীৰ্তিচিহ্ন মৌজুদ হে। শিৱসাগৰ চহৰ কে বীচোন বীচ ৰংঘৰ কা সৌন্দৰ্য আৰু ঐতিহাসিক মহত্ব দেশ বিদেশ কে পৰ্যটকো আকৰ্ষিত যে অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে শিৱসাগৰ ৰংঘৰ বাকৰিত সৌন্দৰ্য বৰ্ধনৰ কাৰণে এটা প্ৰজেক্ট ঘোষণা কৰিছিল। সেই ঘোষণা কৰাৰ মতে আজি এই প্ৰজেক্টৰ উন্মোচন হ'ব। উন্মোচনী দিয়াৰ সৰুসজাই ষ্টেডিয়ামৰ পৰাই মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই উন্মোচন কৰিব। ইয়াত আমাক ডিজিটেল স্ক্ৰীণত দেখা পাব ৰাইজে। আৰু সৰুসজাইত যি বিশ্ব ৰেকৰ্ডৰ কাৰণে বিহু হৈছিল, আজি তাৰ আনুষ্ঠানিক প্ৰদৰ্শন হ'ব মাননীয় প্ৰধানমন্ত্ৰীৰ সন্মুখত। তাৰো পৰিৱেশন হ'ব সৰুসজাই ষ্টেডিয়ামত, আৰু ইয়াৰ পৰা ডিজিটেল স্ক্ৰীণত আমাৰ শিৱসাগৰবাসীয়ে প্ৰত্যক্ষ কৰিব পাৰিব। আমি এতিয়ালৈকে নিশ্চিত হোৱা নাই, কিন্তু আমি প্ৰায় 29 বিঘা আৰু 5 বিঘা মাটি আমি ইতিমধ্যে আবণ্টন দি থোৱা আছে। 29 বিঘা চৰকাৰী আৰু 29 বিঘা ব্যক্তিগত মাটি আমি একুৱাৰ কৰিছোঁ, আৰু 5 বিঘা চৰকাৰী মাটি ইতিমধ্যে চৰকাৰক আবণ্টন হিচাপে আমি দিয়া মানে একুৱাৰ কৰা হৈছে। গৌৰৱান্বিত আৰু এইটো এটা গৌৰৱৰ বিষয় যিহেতু ঐতিহাসিক ৰংঘৰটো সংৰক্ষণ আৰু শোভাবৰ্ধনৰ কাৰণে সদৌতা আহোম ছাত্ৰসন্থাৰ মজিয়াৰ পৰা আমি আন্দোলন কৰি আহিছিলোঁ। শিৱসাগৰ ৰাইজে আন্দোলন কৰিছে, অসমবাসী ৰাইজে দাবী উত্থাপন কৰিছে আৰু এই দাবীৰ প্ৰতি সন্মান জনাই আজি যি 110 কোটি টকা প্ৰজেক্টটো যিটো শোভাবৰ্ধন কৰিছিলে, উন্মোচন কৰিছে, আমি তাক লৈ গৌৰৱান্বিত হৈছোঁ। আৰু এটা জাতিৰ বাবে এটা গৌৰৱৰ বিষয়, এই এটা জাতিৰ সভ্যতাৰ চানেকি, এই ঐতিহ্য বহন কৰা এটা চানেকি, ঐতিহ্যটো ধৰি ৰখাৰ ক্ষেত্ৰত চৰকাৰে যি পদক্ষেপ লৈছে সেইটো সঁচাকৈ গৌৰৱ, আমি গৌৰৱ অনুভৱ কৰিছোঁ। চৰকাৰ আমি এই ক্ষেত্ৰত আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। যথেষ্ট উপকৃত হৈছোঁ, কাৰণ এইখন সংগ্ৰাম, আহোম স্বাধীনতাৰ সংগ্ৰামখন বহুত দীৰ্ঘদিনীয়া আছিল। আমাৰ ঐতিহাসিক কীৰ্তিচিহ্নবিলাক সংৰক্ষণ আৰু শোভাবৰ্ধনৰ কাৰণে ৰংঘৰৰ ওপৰত এই পদক্ষেপ যিটো লৈছে, আমি ভাবিছোঁ অতি সোনকালে কৰ্মৰে ইয়াৰ পৰিচয়টো দি ইয়াৰ পিছৰ পৰ্যায়ত যিখিনি আমাৰ শিৱসাগৰতে হওক বা অসমৰ বিভিন্ন প্ৰান্তত যিবিলাক আমাৰ কীৰ্তিচিহ্ন আছে সকলোবিলাক সংৰক্ষণ কৰক। ইয়াৰ কাষতে আছে তলাতল ঘৰটোৰ অৱস্থা আজিৰ তাৰিখত যথেষ্ট বেয়া, কিন্তু এইয়াকো সংৰক্ষণ কৰিবৰ কাৰণে শিৱসাগৰ পুখুৰী, জয়সাগৰ পুখুৰী, এই সকলোবিলাকক সংৰক্ষণ কৰি বিশ্ব দৰবাৰৰ জিলিকাৰ লগতে পৰ্যটকৰ আকৰ্ষণ কেন্দ্ৰ ৰূপান্তৰ কৰি শিৱসাগৰখন যাতে বিশ্বৰ বুকুত ঐতিহাসিক স্থান হিচাপে পৰিচিত আৰু পৰিচিত কৰি ৰাখিবৰ কাৰণে প্ৰয়াস কৰক, আমি ইয়াৰ বাবে আহ্বান জনাইছোঁ। আৰু চৰকাৰক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যাতে এই অনুষ্ঠানটো আজি স্থাপনতে পৰিসমাপ্তি নঘটি ইয়াক অতি সোনকালে শেষ কৰি যাতে অসমৰ ৰাইজৰ সন্মানক জীয়াই ৰাখে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।